Kinetic Theory of Gases, shortcut KTG. এই থিওৰিখিনি আমি ফিজিক্সতো পঢ়িবলৈ পাম, কেমিষ্ট্ৰিটো পাম। থিওৰিটো পঢ়োতে তাত কিছুমান এজাম্পশনছ কৰি লৈছিলে, সেই এজাম্পশনছখিনি আমি প্ৰথমতে ডিছকাছ কৰি ল'ব লাগিব। আৰু পৰীক্ষাটো আহে ৰাইট সাম এজাম্পশনছ অফ KTG, 3 মাৰ্কছ মানৰ কুৱেশ্যন আহিব, 3টা মান পইণ্টছ লিখি দিব লাগে। Number 1, gases consist of large number of identical particles that are so small and so far apart on the average that the actual volume of the molecules is negligible in comparison to the empty spaces between them. They are considered as point masses. This assumption explains the great compressibility of gases. এইখিনি NCERT কিতাপৰ পৰা লৈছো, তাত সেন্টেন্স বিলাক বহুত দীঘলকে দিয়া আছে। এই 3টা 4টা সেন্টেন্স মিলাই পিনি যোনটো প্যাৰাগ্ৰাফ আছে, সেই প্যাৰাগ্ৰাফটোত বহুত কথা কৈ দিছে, আমি সেইবিলাক সৰু সৰুকে পাৰ্ট কৰি বুজি ল'ব লাগিব। এটা এনেকে কন্টেইনাৰ এটা আছে, তাৰ ভিতৰত গেছ আছে। সেই গেছখিনি যোনটো কন্টেইনাৰত আছে তাত কি কৈছে, gases consist of large number of identical particles. Identical মানে same, একে ধৰণৰ। তো ইয়াত বহুত গেছ মলিকুলছ থাকিব। ধৰি লওঁ মই তাৰে কেইটামান আঁকি ল'লো, একে থাকিব। ধৰি লওঁ অক্সিজেন গেছ আছে, গোটেই এটমছ বিলাক একেই, গোটেই মলিকুলছ বিলাক একেই। হাইড্ৰজেন গেছ আছে যদি, তেতিয়া গোটেই হাইড্ৰজেন এটমছ বিলাক বা মলিকুলছ বিলাক দেখিবলৈ একেই হয়। That are so small and so far apart on the average that actual volume is negligible. তো এই গ্যাস মলিকুলছ বিলাক এটা সৰু সৰু পইণ্টৰ দৰে বুলি কৈছে, মানে পইণ্ট মাসেছ। আৰু ইহঁতৰ মাজত ডিস্টেন্সটো বেছি আছে, ইহঁতৰ মাজত গ্যাপ বহুত আছে। গ্যাপ থকা মানে আমি কেনেকৈ গম পাম, ইহঁতৰ যোনটো ভলিউম হ'ব, only gas molecules যোনটো ভলিউম, সেইটো কি হ'ব, ভেৰি লেছ বা নেগলিজিবল। কাৰ লগত কম্পেয়াৰ কৰিম, দেন ভলিউম অফ দ্য কণ্টেইনাৰ। অ'কে, চ' কণ্টেইনাৰৰ ভলিউমটো উলিয়াবলৈ হ'লে আমি লেংথ ইনটু ব্ৰেথ ইনটু হাইট কৰোঁ। কিন্তু এই গেছ মলিকুলছবিলাকৰ যোনটো ভলিউম হ'ব, সেইখিনি এইবিলাক সৰু সৰু কি হয়, গোল গোল স্পেৰিকেল হয়। সেই স্পেৰিকেলখিনি আমি প্লাছ কৰি দিলে গেছ মলিকুলছবিলাকৰ ভলিউমটো পাই যাম। আৰু সেই ভলিউমখিনি বহুত কম হ'ব, কাৰণ ইহঁতৰ মাজত বহুত খালী জেগা আছে, আৰু খালী জেগাখিনি আমি ভলিউম উলিয়াওঁতে নেগলেক্ট কৰিব লাগিব, যাৰ আমি যদি গেছ মলিকুলছখিনি ভলিউম উলিয়াওঁ। কিন্তু কণ্টেইনাৰ ভলিউম বুলি ক'লে গোটেই খালী জেগাখিনিও ইনক্লুডেড হৈ থাকে। তো এইটোৱে কৈছে যে গেছ মলিকুলছবিলাকৰ ভলিউমটো বহুত নেগলিজিবল হয়। সেইকাৰণে কি হয়, গেছবিলাকক কম্প্ৰেছ কৰিব পৰা যায়। ইহঁতৰ মাজত বহুত গেপ আছে, এইবিলাক বহুত গেপ হয়। সেইকাৰণে কি কৰিব পৰা যাব, গেছবিলাকক আমি এইফালৰ পৰা এনেকৈ যদি হেঁচি দিওঁ, তো আমি জেগাটো সিহঁতৰ কমি যাব। চ' দে কেন বি কম্প্ৰেছড। এইটো আছিলে পইণ্ট নম্বৰ 1। পইণ্ট নম্বৰ 2, there is no force of attraction between the particles of a gas at ordinary temperature and pressure. যোনবোৰ গেছ মলিকুলছ আছিলে, সিহঁতৰ মাজত কোনো ফ'ৰ্চ অফ এট্ৰেকশ্যন নাই। তো ইয়াত এটা গেছ মলিকুলছ আছে, এটা মলিকুলছ আছে, সেইটোৱে দুইটাই এটাই আনটোক এট্ৰেকশ্যনো নকৰে, ৰিপালশ্যনো নকৰে। তো সেইটো নিজৰ ইচ্ছামতে যেনে তেনে যাব পাৰিব। এই মলিকুলটো ইফালেও যাব পাৰিব, এইফালেও যাব পাৰিব, এইফালেও যাব পাৰিব, বিকজ দে ডু নট হেভ এনি ফ'ৰ্চ অফ এট্ৰেকশ্যন বিটুইন দেম। তো যদি ফ'ৰ্চ অফ এট্ৰেকশ্যন থকা হ'লে, তো এইটো মলিকুল ন অনলি এট্ৰেক্ট হৈ পিনি নিজৰ দুটা ওচৰলৈ চাপিলেহেঁতেন। কিন্তু এতিয়া কোনো ফ'ৰ্চ অফ এট্ৰেকশ্যন নাই, চ' মলিকুলটো যেনি তেনি যাব পাৰিব সিহঁতি। দে কেন মুভ অন এনি চাইড। The support for this assumption comes from the fact that gases expand and occupy all the space available to them. তো গেছবিলাকে সেইকাৰণে এক্সপাণ্ডো হ'ব পাৰে, আৰু যিমান জেগা আছিলে খালী ঠাইবিলাকত যেনি তেনি যাব পাৰে, গোটেইখিনি সিহঁতি অকুপাই কৰি ল'ব পাৰিব, কাৰণ সিহঁতৰ মাজত কোনো ফ'ৰ্চ অফ এট্ৰেকশ্যন নাই। ফ'ৰ্চ অফ এট্ৰেকশ্যন থকা হ'লে সিহঁতি এক্সপাণ্ড হ'ব নোৱাৰিলেহেঁতেন, সিহঁতি কম্প্ৰেছ হৈ থাকিলেহেঁতেন।
So that was point number 2. Point number 3, particles of a gas are always in constant and random motion. So molecules বিলাক randomly যেনি তেনি গৈ থাকে। তো এইটো এটা মলিকুল আছিলে, ই খুন্দা খাই গ'ল, ইয়াত পাই গ'ল, আকৌ এইফালৰ পৰা আহি ইয়াত যাবগৈ পাৰে, ইয়াৰ পৰা আহি আকৌ ইয়াত যাবগৈ পাৰে। তো যেনি তেনি যাব, কোনো ফিক্সড নিয়ম নাই যে কোনফালে যাব লাগে। এইটো গৈ আকৌ ইয়াত গুচি গ'ল, আকৌ এইফালৰ পৰা গুচি আহিলে, ইয়াত আহিলে, আকৌ এনেকৈ খুন্দা খালে ৱালত, ইয়াত খুন্দা খালে, এইফালে যাওঁতে আকৌ ইয়াত পাই গ'ল। So they can move in random motion. If the particles were at rest, যদি ৰখি থকা হ'লে কি হ'লহেঁতেন, and occupy fixed positions, then a gas would have had a fixed shape which is not observed. তো মলিকুলছ বিলাক যদি একেঠাইতে ৰখি থকা হ'লে সিহঁতৰ শ্বেপটো ফিক্সড হ'লহেঁতেন, কিন্তু আমি জানো যে গেছবিলাকৰ কোনো ফিক্সড শ্বেপ নাই। কেলে? সিহঁতি একেঠাইত ৰখি নাথাকে, যেনি তেনি গৈ থাকে। So they can move in random motion. Next, particles of a gas move in all possible directions in straight lines. তো আকৌ কণ্টেইনাৰটো আঁকি লৈছোঁ, এটা গেছ মলিকুলছ আছিলে, ই এডোখৰলৈ গ'ল, যাওঁতে ন এনেকৈ ষ্ট্ৰেইট লাইনতে যাব। তো মলিকুলটো ধৰি লোৱা ইয়াৰ পৰা ইয়াত যাব লাগে, তো এনেকৈ এনেকৈ বেকা বেকিকৈ নাযায়, সেইটো ভুল হ'ব। দে উইল অলৱেজ গ' ইন ষ্ট্ৰেইট লাইন, বা ঘূৰি ঘূৰি নাযায় বা বেলেগ মোশ্যনবিলাক কনচিডাৰ নকৰে, অনলি ষ্ট্ৰেইট লাইন মোশ্যনহে কনচিডাৰ কৰিব। ডিউৰিং দ্য ৰেণ্ডম মোশ্যন দে কলাইড উইথ ইচ আদাৰ এণ্ড ইন দ্য ৱালছ অফ দ্য কণ্টেইনাৰ। ইয়াত এটা মলিকুল আছিলে, ইয়াত এটা মলিকুল আছিলে, এইটো যাওঁতে ইয়াৰ লগত খুন্দা খাই যাব পাৰে, সেইটোক খুন্দা খাই গ'লে কি বুলি ক'ব? কলিজন বুলি ক'ব। ঠিক আছে, এই মলিকুলটো তললৈ যাব পাৰে ন, তললৈ গৈ পিনি ক'ত খুন্দা খাব? ৱালত খুন্দা খাব, তো সেইটো আমি কলিজন বুলিয়ে ক'ম। তো কলিজন কাৰ কাৰ মাজত হ'ব পাৰে? উইথ ইচ আদাৰ হ'ব পাৰে, অৰ উইথ দ্য ৱালছ অফ দ্য কণ্টেইনাৰ হ'ব পাৰে। তো এই মলিকুলবিলাকে ৱালত গৈ খুন্দিয়াইছেগৈ, এইফালে গৈ খুন্দিয়াইছেগৈ ৱালত, ৱালটো এখন নাই, ধেৰ 6খন ৱাল আছে ইয়াত। তো য'ত ত'ত গৈ ৱালত ইহঁতি মলিকুলছবিলাকে খুন্দিয়াবগৈ, এই খুন্দিয়ালে কি হ'ব? ফ'ৰ্চ এক্সাৰ্ট কৰিব, আমি তেতিয়া ক'ম যে প্ৰেছাৰ এক্সাৰ্ট হৈছে বুলি। Pressure is exerted by the gas as a result of the collision of the particles with the walls of the container. তো ৱালত গৈ খুন্দা মাৰিছে, সেইকাৰণে গেছখিনিয়ে কি কৰিছে? ৱালত এটা প্ৰেছাৰ এক্সাৰ্ট কৰিছে। Collisions of gas molecules are perfectly elastic. এই ৱৰ্ডটো মনত ৰাখিব লাগিব, perfectly elastic হ'লে কি হয়? This means that total energy of the molecules before and after the collision remains the same. তো খুন্দা খোৱাৰ আগতে আৰু খুন্দা খোৱাৰ পিছত সেই মলিকুলছবিলাকৰ যিমান এনাৰ্জি আছে সেইটো ছেম থাকে, লছো নহয়, গেইনো নহয়। There may be exchange of energy between colliding molecules. Their individual energies may change, but the sum of their energies remain constant. তো এটা মলিকুলটো নাই, তাত হাজাৰ হাজাৰ কৰোৰ কৰোৰ মলিকুলছ আছে। তো ইণ্ডিভিজুৱেল মলিকুলছবিলাকৰ এনাৰ্জি চেঞ্জ হ'ব পাৰে, কিন্তু অভাৰঅল যোনটো গেছত কৰোৰ্ছ অফ মলিকুলছ আছে সিহঁতৰ টোটেল এনাৰ্জিটো কিন্তু কনষ্টেণ্ট থাকিব, সেইটো কথা বুজাইছে। If there were loss of kinetic energy, the motion of the molecules will stop and the gases will settle down. যদি এই kinetic energy কি হয়? kinetic energy হৈছে কি? হাফ mv স্কুৱেৰ। তো যদি লছ হৈছে বুলি কৈছে, যদি kinetic energyটো লছ হৈছে, তাৰমানে কি হ'ব? ভেলচিটি লছ হৈছে নাই? ভেলচিটি কমি গৈছে, ভেলচিটি কমি গ'লে কি হ'ব? এটা টাইমত গৈ ষ্টপ হৈ যাব, আৰু ষ্টপ হ'লে কি হ'ব? গেছেছ উইল ছেটল ডাউন। দিছ ইজ কণ্ট্ৰেৰী টু হোৱাট ইজ একচুৱেলি অবজাৰ্ভ। বাট গেছবিলাকে কি হয়? মলিকুলছবিলাক ষ্টপ হৈ নাথাকে, সিহঁতি যেনি তেনি ৰেণ্ডম মোশ্যনত ঘূৰিয়ে থাকে, ঘূৰিয়ে থাকে, ঘূৰিয়ে থাকে, গৈ থাকিব, গৈ থাকিব। দে আৰ নট ষ্টেবল, দে কেন মুভ, দে উইল নট ছেটল ডাউন। At any particular time, different particles in the gas have different speeds. তো গেছ মলিকুলছবিলাকৰ নিজৰ নিজৰ স্পীড থাকে, কিছুমানে বেছি স্পীডত যায়, কিছুমানে লাহে লাহে যায়, সেই স্পীড বিষয়ে আমি পঢ়িব লাগিব। এণ্ড হেন্স ডিফাৰেণ্ট কাইনেটিক এনাৰ্জি, যদি স্পীডটো বেছি বেলেগ বেলেগ থাকে তেতিয়াহ'লে সিহঁতৰ কাইনেটিক এনাৰ্জিটো বেলেগ থাকিব। This assumption is reasonable because as the particles collide, we expect their speed to change. যেতিয়া কলিজন হ'ব তেতিয়া সিহঁতৰ স্পীডবিলাক চেঞ্জ হ'ব। Even if initial speed of all the particles was same, the molecular collisions will disrupt this uniformity. Consequently, the particles must have different speeds, which go on changing constantly. It is possible to show that though the individual speeds are changing, the distribution of speeds remains constant at a particular temperature. তো নিজৰ নিজৰ সিহঁতৰ স্পীডটো চেঞ্জ হ'ব পাৰে, কিন্তু অভাৰঅল যোনটো হয় সেই স্পীডটো মলিকুলছবিলাকৰ কাৰণে কনষ্টেণ্ট হ'ব। If a molecule has variable speed, then it must have variable kinetic energy.
speed change হৈ আছে, kinetic energy change হৈ আছে. Under these circumstances we can talk only about average. তো এটা দুটা মলিকুলৰ কাৰণে হিসাব নকৰে, সবৰ কাৰণে বেলেগ বেলেগ কেনে কৰে কি কৰে, গোটেই মলিকুলছ খিনি এভাৰেজটো ক্যালকুলেট কৰি লোৱা হয়, তাক আমি কম এভাৰেজ কাইনেটিক এনাৰ্জি. In kinetic theory, it is assumed that average kinetic energy of the gas molecules is directly proportional to the absolute temperature. যোনটো kinetic energy হয় হেতু temperature पर directly dependent হয়. Directly dependent হল মানে কি হ'ব? When temperature increase, then kinetic energy will also increase. It is seen that on heating a gas at constant volume, the pressure increases. যেতিয়া আমি gas খিনি হিট কৰিম, constant কিন্তু ভলিউম ৰাখিব লাগিব, তেতিয়া হিটিং কৰাৰ লগে লগে কি হয়, প্ৰেছাৰো বাঢ়ি যায়. কিয় বাঢ়ি যায়? On heating the gas, kinetic energy of the particles increases. তো যেতিয়া আমি হিট কৰিম, সিহঁতৰ মলিকুলছ বিলাক বেছিকে স্পীডত মুভমেন্ট হোৱা ষ্টাৰ্ট কৰিব, আৰু সিহঁতৰ গাত থকা যোনটো কাইনেটিক এনাৰ্জি আছে সেইটো বাঢ়ি যাব. And this strikes the walls of the container more frequently, বা খৰকৈ, thus exerting more pressure. তো বেছিকে মলিকুলছ বিলাকে যদি ৱালত গৈ খুন্দা খায়, তো প্ৰেছাৰো বাঢ়িব.